তোমালোকৰ সকলোৰে ভালনে? মই আজি পেৰডি এটা গাম বুলি ভাবিছোঁ। পেৰডিটো মানে কি হৈছে, এজন ইউটিউবাৰক মোৰ ভাল লাগিলে, তাৰ মানে মই পাত্ৰ চেষ্টাও নাপাওঁ আৰু বিউটিৰ পৰাও গালি খাই থাকোঁ, সেইটোৰ ওপৰতে বনাম বাৰু দেই। জানানে বন্ধু, এজন ইউটিউবাৰক লাগে যে মোৰ ভাল, সি ভাবে তাৰ বাবে মই যে যম কাল, নহয় জানা তাৰ ঘৰখনৰ মই উপযোগী, চাৰ্টিফিকেট দিলে জানানে মই মানসিক ৰোগী, টেন টেনা টেন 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 তাৰা টেন টেনা টেন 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 তাৰা, কৰিব নোৱাৰিলোঁ তাক মই নিজৰ, আছো থুত মুখ চেলেকি, খাই খাই পেটটো বনালো গুড়ৰে টেকেলি, টেন টেনা টেন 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 তাৰা টেন টেনা টেন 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 তাৰা, নিনিয়েহি মোক নাচায়ো মোলৈ, লাভ নাই বিজটুকৰ পলু ভন, গাত নাহেনো মোৰ নৈতিকতা, নহয় যে সি আকৰ্ষণ, টেন টেনা টেন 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 তাৰা, মনৰ আশাবোৰ মনতে ৰৈ গ'ল মাথো সোঁৱৰণি, ভিউৱাৰ্ছবিলাকৰ কাৰণে হৈ পৰিলোঁ এণ্টাৰটেইনমেণ্ট আৰু জমনি, টেন টেনা টেন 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 তাৰা, আছামৰ ডেকায়ে কৰিলে ৰোজ মোক, উঠিলে মোৰো বলিয়া যক, ইউটিউবত চেনেল খুলি বিৰোধী গালি খাই বুকু কৰে ধক ধক, টেন টেনা টেন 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 তাৰা, অভদ্ৰ ল'ৰাবোৰে চাই থাকে ছোৱালীৰ বুকু, তেনেকৈ নাচাবি কৈ দিছোঁ ফুটুৱাই পেলাম চকু, টেন টেনা টেন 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 তাৰা, তাৰ বাবে আছোঁ মই এতিয়াও বাট চাই, কিয় নাপায় বুজি, কিমান থাকিম মই তাৰ পৰা সঁচা মৰমবিলাক খুজি, টেন টেনা টেন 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 তাৰা, টেন টেনা টেন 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 তাৰা, নিদিয়ে পাত্তা কণ্টেক্ট লিষ্টতো নাৰাখে মোৰ নাম, গাবৰো কালতে শুনি যে ভয় খালে মোৰ যে ইমান বদনাম, টেন টেনা টেন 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 তাৰা, টেন টেনা টেন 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 তাৰা, কেনেকৈ কৰিব আপোন মোক, নাই যে মোৰ সন্মান, বিৰোধীবোৰে গালি পাৰি থাকে কেৱল মাথো অপমান, খাই খাই হ'ল জানা পেটটো মোৰ একেবাৰে ধূল, হাঁহিলেও জানা গালত পৰে দুটা ধুনীয়া তুল, টেন টেনা টেন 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 তাৰা, খোৱাৰ জীৱাহাৰ পেটে ল'লে জানা ৰূপ টেকেলিৰ আকাৰ, কোনেনো বিয়া কৰাব মোক, কেনেকৈ কৰিম সংসাৰ, টেন টেনা টেন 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 তাৰা, টেন টেনা টেন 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 তাৰা, এইবোৰ ধেমালি দেই। মোক এতিয়া বহুতে গালি পাৰি থাকে, বহুত গালি পাৰি থাকে, মই এটা কথা ক'ম দেই, মোক যেতিয়া গালি পাৰে মই তেতিয়াহে গালি পাৰোঁ, আৰু আৰম্ভণি তোমালোকে কৰিলে ময়ো শেষটো যেনিবা কৰি দিওঁ, সেইবোৰ বৰ বেছি কথা নকওঁ, কিন্তু তোমালোকে কোৱাচোন, অসমত যিমানসোপা ইউটিউবাৰ আছে মোৰ গতে মোৰ দৰে তৎক্ষণাত তেওঁলোকে কিবা কিবি বনাই দিব পাৰিবনে? তোমালোকে যিটোৱে বিচাৰা মইতো তেনেকৈ কিবা এটা সৃষ্টি কৰি দিব পাৰোঁ, এই কথাতে কয় নহয়, চৰিত্ৰ মোৰ দেখি বংশ ফালৰ পৰা লাগে কংশ, মোৰ উচতনিত থাকিলে
গোটেই অসমখন হৈ পৰিবচোন ধ্বংস। পেটটো বিষাইছে, বুকুখন পুৰিছে, হৈছে নেকি গেষ্ট্ৰিক? তপৰাই জানানে উত্তৰ দিব পাৰোঁ, প্ৰতিভা মোৰ মৌলিক। কৰিব নাজানো ৰাজনীতি নেতা দৰে মহা দুৰ্নীতি, ৰাজকীয় শাসন কেতিয়াও নচলাওঁ, নকৰোঁ কূটনীতি। অলিম্পিকা মই আলাসৰ লাৰু, অপেন মাইণ্ডেড ছোৱালী, খাই খাই গোটেইটো হ'লো মই যেন ছটা হাতী পোৱালি। হ'ব, যদি মোৰ গীত ভাল লাগে, যদি মোৰ ব্যংগ কবিতা ভাল লাগে, যদি মোৰ পেৰডি গীতবিলাক ভাল লাগে, আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি বেছিকৈ ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰি দিলে ভাল লাগে আৰু, মনটো মানে বহুত ভাল লাগি যায় আৰু। 100K ছাবস্ক্ৰাইবাৰ হ'লে মানে ছিলভাৰ প্লে বুটনখন পায় ন, সেইখন পাবলৈ মোৰতো আশা জাগে ন। নকৰিবা নকৰিবা তোমালোকে মোক যে নিৰাখা, 100K ছাবস্ক্ৰাইবাৰ হৈ জানানে ছিলভাৰ প্লে বুটন ল'বলৈ মোৰ আশা। টেন টেনা টেন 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 তাৰা। হ'ব, বেছি নকওঁ, বাই বাই।